বন্ধুসকল, এই লকডাউনৰ সময়ত সমগ্র অসমত আমাৰ ফার্মাৰসকলৰ বাবে অৰিজিনেল যিটো ভিয়েটনামী কাৱৈ আছে, এই ভিয়েটনামী কাৱৈ মাছৰ পোনা আমি হোম ডেলিভাৰী দি আছোঁ। তো যদি আপোনালোকে কোনোবাই এনেকুৱা পোনা লৈ এইবাৰ ফিছ ফার্মিং কৰিম বুলি ভাবি আছে, তেনেহ'লে আপোনালোকে আমাৰ দিয়া যিটো নাম্বাৰ আছে নাম্বাৰত যোগাযোগ কৰক। এই ধৰণৰ অৰিজিনেল যিটো ভিয়েটনামী কাৱৈ আছে বাংলাদেশৰ পোনা, এইবিলাক পোনা লৈ আপুনি ফিছ ফার্মিং কৰিব পাৰিব। তো আমাৰ নাম্বাৰ দিয়া আছে, আমাৰ নাম্বাৰত যোগাযোগ কৰিব পাৰে, বুকিং কনফাৰ্ম কৰি লওক, আপোনালোকৰ ঘৰত ডেলিভাৰী হৈ যাব। ইয়া চাওক, আমি দুটা টেংক তিনিটা টেংক ইয়াত ফুল কৰি ৰাখিছোঁ, একদম অৰিজিনেল যিটো ভিয়েটনামী কাৱৈ। চাৰি মাহত পাঁচ মাহত আপোনাৰ ধুনীয়া বজাৰৰ যোগ্য হৈ যায়। এইটো চাওক, চব পোনা এইবিলাক অক্সিজেন লৈ আছে। চাওক, সমগ্ৰ অসমত আপোনাৰ নামনি অসমৰ পৰা উজনি অসমলৈ আমি ডেলিভাৰী দিয়াৰ ব্যৱস্থা কৰিছোঁ। কাৰণ লকডাউন কেতিয়া কি হৈ যায় সেইবিলাক বিষয় লৈ বস্তু লৈ আমি বহি থাকি লাভ নাই, আমাৰ ফিছ ফাৰ্মিঙৰ সময় গুচি গৈ আছে। চ' আপোনালোকে যিমান পাৰে সোনকালে যদি লাগে কাৰোবাৰ আমাৰ লগত যোগাযোগ কৰি লওক। এয়া চাওক, পোনাৰ কোৱালিটি চাওক, কালাৰটো চাওক, নাই এবাৰ চাওক, অৰিজিনেল ভিয়েটনামী হয়, এইটো গ্ৰ'থ আপোনাৰ বহুত ফাষ্ট। এয়া চাওক, যিসকল নগাঁও ডিষ্ট্ৰিক্টত আছে সেইসকলতো আমাৰ ঘৰৰ পৰা লৈ গৈ আছে, কিন্তু আপাৰ আসামত এইবিলাক পোনা মানুহ আহিব নোৱাৰে। তো আমি নিজেই এবাৰ লৈ যাম, গোটেই অসমত ছাপ্লাই দিম। চাওক, এইটো চাওক পোনা, বন্ধুসকল যদি কাৰোবাৰ লাগে ইয়াত ভিডিঅ' স্ক্ৰীণত আমাৰ নাম্বাৰ দিয়া আছে 8822678790, আৰু এটা নাম্বাৰ আছে 9954666164, এইটো নাম্বাৰত যোগাযোগ কৰিলে আপোনালোকে বুকিং কৰিব পাৰিব। যোৰহাট, শিৱসাগৰ, তিনিচুকীয়া, বিশ্বনাথ, গহপুৰ, তেজপুৰ যি আছে আৰু অৰিজিনেল ভিয়েটনামী কাৱৈ যিটো এইটো পাই যাব। গেছ পেকিং যোগে সমগ্র অসমত আমি সাপ্লাই দি আছো। ইয়া চাওক, গেছ পেকিং এইটো যোগে দিয়া হয়। এইটো চাওক, কাস্টমার আহি আছে পোনা লবলৈ, আমাৰ নগাঁও ডিষ্ট্ৰিক্টৰ যিসকল এইবিলাক আহি লৈ যায়। চাওক, তো আপোনাৰ 1000-1200 লাইনৰ পোনা, বাংলাদেশৰ হেডচিং হয়, এইটো একদম অৰিজিনেল পোনা, ভিয়েটনামী অৰিজিনেল। চাৰি মাহত বজাৰযোগ্য হৈ যায়, মৰ্টেলিটি একদম কম। চাওক কিমান ধুনীয়া পোনা, বহুত ধুনীয়া পোনা। এয়া চাওক, আমি এৰি দিছোঁ এটা পোনাও, আপোনাৰ এনেকৈ উপঙি থকা নাই, ভাল কোৱালিটি।